বাহনৰ গৰাকী আৰু ড্ৰাইভিং লাইচেন্স হোল্ডাৰসকলৰ বাবে ৰাজ্য চৰকাৰে আনিছে এটা বিশেষ সুযোগ। এতিয়াৰে পৰা আপোনাৰ হাতত আৰু নাথাকিব স্মাৰ্ট কাৰ্ডখন। ড্ৰাইভিং লাইচেন্স আৰু আৰ চি হিচাপে থকা আপোনাৰ স্মাৰ্ট কাৰ্ডখন এতিয়া আৰু আপোনাৰ হাতত নাথাকিব। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে এই মুহূৰ্তত আপোনাৰ বাবে লৈ আহিছোঁ এটা বিশেষ খবৰ। 1 আগষ্টৰ পৰা ৰাজ্যত ইতিমধ্যে আৰম্ভ হৈছে এটা বিশেষ প্ৰক্ৰিয়া। আপোনাৰ ড্ৰাইভিং লাইচেন্স, আপোনাৰ আৰ চিখন ডিজিটাইজ কৰাৰ বাবে ৰাজ্য চৰকাৰে লৈছে এই বিশেষ পদক্ষেপ, বিশেষ ব্যৱস্থা। ৰাজ্যৰ পৰিবহণ বিভাগে আৰম্ভ কৰিছে এই সুযোগ, এই ব্যৱস্থা, যাৰ জৰিয়তে আপোনাৰ পেপাৰ বেছড মেনুৱেল সেই স্মাৰ্ট কাৰ্ডখন এতিয়া আৰু নাথাকিব। আৰু 3 মাহ সময় আপোনাক দিয়া হৈছে। এই 3 মাহৰ ভিতৰত যদি আপুনি ডিজিটাইজ নকৰে আপোনাৰ স্মাৰ্ট কাৰ্ডখন, আপোনাৰ ড্ৰাইভিং লাইচেন্সখন, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন, তেতিয়াহ'লে আপোনাৰ সেই স্মাৰ্ট কাৰ্ডখন 3 মাহ পিছত কিন্তু অবৈধ হৈ পৰিব, নতুবা ইয়াৰ কোনো ধৰণৰ বৈধতা নাথাকিব। ইয়াৰ বাবে আপুনি কি কৰিব লাগিব আৰু এই বিষয়ে জনাবলৈ মই আহিছোঁ আপোনালোকৰ সন্মুখলৈ। এই ক্ষেত্ৰত 4টাকৈ ষ্টেপ আগবঢ়াইছে পৰিবহণ বিভাগে। এই 4টা ষ্টেপ ক্ৰমে মই আপোনালোকক জনাম। ফাৰ্ষ্ট ষ্টেপটো হৈছে বেকলগ ডাটা এণ্ট্ৰিৰ বাবে আপুনি লগ অন কৰিব লাগিব www.parivahan.gov.in, নতুবা আধাৰসহ আপোনাৰ সমীপৱৰ্তী CSC চেণ্টাৰলৈ যাব লাগিব আৰু তাতেই আপলোড কৰিব লাগিব আপোনাৰ অৰিজিনেল ড্ৰাইভিং লাইচেন্স আৰু RC খন। দ্বিতীয়টো ষ্টেপত আপুনি বাছনি কৰিব লাগিব সংশ্লিষ্ট কৰ্তৃপক্ষৰ সৈতে যিয়ে আপোনাৰ ড্ৰাইভিং লাইচেন্সখন আৰু RC খন ইছ্যু কৰিব। তৃতীয়টো ষ্টেপত আপোনাৰ এই ডাটাখিনি যেতিয়া অনুমোদিত হ'ব তেতিয়া সাৰথি নতুবা বাহন পৰ্টেলত উপলব্ধ হ'ব আপোনাৰ ড্ৰাইভিং লাইচেন্স আৰু RC খন। চতুৰ্থটো ষ্টেপত যেতিয়া আপোনাৰ এই ডাটাসমূহ ডিজিটাইজ হৈ পৰিব আৰু যদিহে ইয়াৰ নবীকৰণ কৰিবলগীয়া হয় অনলাইনৰ মাধ্যমেৰে আপুনি নবীকৰণ কৰিব লাগিব আৰু তাৰ লগতে আপোনাৰ পেণ্ডিং হৈ থকা MV টেক্স, ফিজ লগতে জৰিমনাও আপুনি অনলাইন যোগে আদায় দিব লাগিব। গতিকে এতিয়া আৰু কাৰ্যালয়ে গৈ বা পৰিবহণ বিভাগৰ কাৰ্যালয়ত গৈ ড্ৰাইভিং লাইচেন্সৰ পৰীক্ষা দি আপুনি আৰু সেই স্মাৰ্ট কাৰ্ডৰ বাবে অপেক্ষা কৰাৰ দিন উকলিল। এতিয়াৰে পৰা কোনেও আৰু ফাঁকি দিব নোৱাৰিব যে ড্ৰাইভিং লাইচেন্স নাই। এক জটিল প্ৰক্ৰিয়া সহজ কৰি তোলাৰ বাবে ৰাজ্যৰ পৰিবহণ বিভাগে লৈছে এই পদক্ষেপ। গতিকে সময় থাকোঁতেও আপুনিও ডিজিটাইজ কৰক আপোনাৰ স্মাৰ্ট কাৰ্ডখন।